মোৰ নৱমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজি আৰম্ভ কৰিছোঁ তোমালোকৰ কাৰণে এক্সাৰসাইজ 6.3 লক্ষ্য কৰিব পাৰিছা কোৱেশ্চন নম্বৰ 1 কোৱেশ্চন নম্বৰ 1 ত কি কৈছে তোমালোকক যে চিত্ৰ 6.39 ত ত্ৰিভুজ PQR ৰ QPRQ বাহু দুটা ক্ৰমে S আৰু T বিন্দুলৈ বঢ়াই দিয়া হ'ল যদি এংগেল SPR equal to 135 PQT equal to 110 তেন্তে PRQ নিৰ্ণয় কৰা তাৰ মানে তোমালোকক এই ছবিটো যে আছে দেখাই দিছো ৰবা অলপ এনালাইজ কৰি ফাইন এই ছবিটোৰ পৰা তোমালোকক কি উলিয়াব লাগে এটা ছবি কি উলিয়াব লাগে বুলি কৈছে তোমালোকক PRQ তাৰ মানে এই কোণটো তোমালোকক উলিয়াব লাগে আমি কেনেকৈ উলিয়াম তোমালোকে লক্ষ্য কৰা এই চিধা ইয়াতে কৈ দিছো তোমালোকক এই দুটা কোণ মিলি আমাৰ 180 ডিগ্ৰী তাৰে এইটো হল 110 তেনে এইটো কিমান হ'ব নিশ্চয় 70 ডিগ্ৰী হ'ব এইটো ফাইন এইটো 70 ডিগ্ৰী আৰু ঠিক তেনেকৈ এই দুটা মিলি হ'ব আমাৰ 180 তাৰে এটা হল 135 তেনেহলে কিমান হ'ব লাগিব এইটো 55 নহয় 45 ডিগ্ৰী হয়নে আচ্ছা 45 ডিগ্ৰী আৰু 135 180 আৰু এইটো হল তোমালোকৰ 70 এটা হল 45 ডিগ্ৰী আৰু আনটো হল 70 ডিগ্ৰী ক্লিয়াৰ এতিয়া আমাক কৰিব লাগে কি তোমালোকে জানা যে ত্ৰিভুজৰ তিনটা কোণৰ সমষ্টি 180 ডিগ্ৰী তেনেহলে এই r ৰ মানটো বাকি থাকিল r ৰ মান কিমান হ'ব তোমালোকে এনেকৈ লিখিবা ইয়াত আৰু ডাইৰেক্ট সিলেক্ট মাৰিব নালাগে জাস্ট লিখিলে হ'ল 180 minus 70 তাৰ পৰা আকৌ বাদ দিলা তোমালোকে 45 যিখিনি ৰিজাল্ট হ'ব হেই হ'ব আমাৰ এই r ৰ মান 180 পৰা 70 বাদ দিলে হ'ব তোমালোকৰ 110 minus 45 ক্লিয়াৰ 110 ৰ পৰা যদি তোমালোকে 45 বাদ দিয়া 10 ৰ পৰা 5 গলে 5 আৰু ইফালে থাকিল তোমালোকৰ 10 10 ৰ পৰা 4 গলে 8 শিট 10 ৰ পৰা 4 গলে 8 হয় না 2 6 হ'ব এটা হ'ব তোমালোকৰ 6 তেনেহলে আমাৰ এইটো কোণৰ মান হল কি 65 ডিগ্ৰী গলিটো নেক্সট কোৱেশ্চনটো আহা তোমালোকে কোৱেশ্চন নম্বৰ 2 ত কি কৈছে এইবিলাক তোমালোকৰ মাল্টিপল চয়েস কোৱেশ্চনত কিন্তু আহিবই গতিকে এইবিলাক ইগনোৰ নকৰিবা কোৱেশ্চন নম্বৰ 2 ত কি কৈছে চিত্ৰ 6.4 ত x ৰ মান 62 এংগেল XYZ 54 তাৰ পিছত যদি কিবা কিবি কৈছে সমদ্বিখণ্ডে হয় তেনেহলে OZY আৰু OYZ আমাৰ টাৰ্গেট হল কি OZY আৰু YOZ উলিয়াব লাগে কোৰ পৰা এইটো ত্ৰিভুজৰ পৰা এই চিত্ৰ এটো দিয়া আছে তোমালোকক ফাইন টাৰ্গেট হল কি OZY OYZ তাৰনে তোমালোকক এইটো কোণ আৰু তোমালোকক OYZ কি YOZ মানে ভিতৰটো এই কোণটো এই দুটা কোণ আমাক উলিয়াব লাগে এই দুটা কোণ আমি কেনেকৈ উলিয়াম লক্ষ্য কৰা তোমালোকে ফাৰ্স্ট তোমালোকে এইটো 62 দিয়া আছে এইটো হল তোমালোকৰ 54 দুটা কোণৰ মাপ দিয়া আছে তেন্তে এই কোণটোৰ মাপ কিমান হ'ব এই কোণটোৰ মাপ হ'ব তোমালোকৰ 180 ডিগ্ৰীৰ পৰা এনেকৈ বাদ দিবা মানে ৰবা মই কৈ দিছো 180 ডিগ্ৰীৰ পৰা 62 আৰু 54 বাদ দিবা এনেকৈ লিখিবা লিখোতে কিন্তু অলপ লিখিব লাগিব ইয়াত এংগেল XZY ইয়াত লিখিবা এংগেল XZY equal to 180 তাৰে তিনিটা কোণৰ সমষ্টি কিমান 180 ডিগ্ৰী ত্ৰিভুজৰ তাৰে পৰা তোমালোকে 54 বাদ দিবা আৰু বাদ দিব লাগিব কি ওপৰৰ কোণটো কিমান আছিল 62 তোমালোকে বাদ দিয়া minus 62 degree
ক্লিয়াৰ এটা হয়তো বুজি পাইছা তোমালোকে এতিয়া এনেকৈ কৰা 180 minus 4 আৰু 2 প্লাছ কৰিলে কিমান হ'ব 6 হ'ব 5 আৰু 6 প্লাছ কৰিলে তোমালোকৰ 11 হ'ব 116 ডিগ্ৰী তেনেহলে 10 ৰ পৰা 6 বাদ দিলে তোমালোকৰ ইয়াত 4 ইয়াত থাকিল 7 7 ৰ পৰা 1 গলে 6 64 তেনেহলে আমাৰ x z y ৰ মান হল 64 তাৰ মানে তোমালোকৰ এই কোণটোৰ মান 64 আচ্ছা এই কোণটোৰ মান যদি 64 হয় এইটো হ'ব ইয়াৰ আধা মানে OZY হ'ব কি 64 ৰ আধা এনেকৈ লিখিবা এংগেল OZY is equal to 64/2 দিলা তোমালোকে তেনেহলে হৰণ কৰিবা 2 3 গুণ 6 আৰু 2 2 গুণ 4 তাৰমানে 32 ডিগ্ৰী হল তোমালোকৰ OZY ৰ মান ক্লিয়াৰ ইটো নেক্সট আৰু কাৰ মান উলিয়াব দিছে আমাৰ ভিতৰটো উলিয়াব দিছে তাৰমানে এইটো কোণৰ মাপ ওকে YOZ এতিয়া কথা হল কি তোমালোকৰ এই কোণটো যদি তোমালোকৰ 54 তেনেহলে ইয়াৰ ই সমানে দুভাগ কৰিছে 54 ৰ আধা কিমান হ'ব নিশ্চয় 27 তাৰ আমাৰ লিখি দিছো ৰবা OYZ ৰ মান এনেকৈ লিখিবা তোমালোকে আকৌ এংগেল OYZ এটা y কিন্তু দেই ইকুৱেল টু 54 ৰ আধা তেনেহলে 54/2 লিখিলা সমান সমান কিমান হ'ব 2 2 গুণ 4 14 2 7 গুণ 14 27 ডিগ্ৰী 27 ডিগ্ৰী হল তেনেহলে তোমালোকে কি গম পালা এইটোই গম পালা যে এইটো কোণৰ মান হল তোমালোকৰ 32 আৰু এইটো কোণৰ মান হল 27 তেনেহলে আমি YOZ ৰ মান উলিয়াম এই ত্ৰিভুজৰ কোণবিলাকৰ প্ৰপাৰ্টি হিচাপে therefore angle YOZ is equal to 180 ডিগ্ৰীৰ পৰা তোমালোকে OYZ বাদ দিলা তাৰ মানে তোমালোকে 27 বাদ দিলা আৰু বাদ দিলা তোমালোকে OZY ৰ মান কিমান 32 ফাইন এতিয়া আমি ক্যালকুলেট কৰো 180 মাইনাস এটি কিমান হ'ব 59 ডিগ্ৰী ধৰি লোৱা 60 ডিগ্ৰী তেনেহলে এটো কিমান হ'ব সমান সমান 180 ৰ পৰা যদি 60 বাদ দিয়া তোমালোকে হ'ব 120 plus 1 121 ডিগ্ৰী এইটো হৈ গল তোমালোকৰ আনসাৰ ফাইন নেক্সট আৰু এটা অংক কৰি আমি ভিডিওটো অফ কৰি দিবলৈ চেষ্টা কৰিছো ফাইন 3 নম্বৰত কি কৈছে তোমালোকৰ ইয়া তোমালোকৰ নাম্বাৰ 3 এই 3 নম্বৰত টাৰ্গেটটো কি হেতু মই বিচাৰিছো এংগেল DCE উলিওৱা DCE এটো ত্ৰিভুজৰ পৰা উলিয়াব লাগিব আমাক কি DCE তাৰমানে এই কোণটোৰ জোখ উলিয়াব লাগে ফাইন এতিয়া কৈছে নি তোমালোকৰ নিশ্চয় এইটো আৰু এইটো সমান্তৰাল যদি এইটো 35 হয় তেনেহলে এইটো কিমান হ'ব 35 ইয়া হ'ব 35 ক্লিয়াৰ আছে এতিয়া এইটো কোণৰ মাপ তোমালোকৰ 35 আৰু এইটো কোণৰ মাপ হ'ল 53 এই তোমালোকৰ 180 ডিগ্ৰীৰ পৰা 53 আৰু 35 বাদ দিলে তোমালোকৰ এংগেল DCE পাবা তোমালোকে এনেকৈ লিখিবা 3 সলিউশন দি এংগেল DCE ইকুৱেল টু কিমান হ'ব তোমালোকে অলপ বহলাই লিখিব পাৰা 180 ৰ পৰা তোমালোকে ফাৰ্স্ট বাদ দিবা কি এই কোণটোৰ নাম কি আছিল DCE তাৰমানে কি CDE আৰু CED এই দুটা তোমালোকে ক্ৰমান্বয়ে বাদ দিয়া এংগেল CDE
CE minus angle CED. Fine. তেনেহ'লে তোমালোকে 1 undo কৰিছো ৰ'ব তেনেহ'লে লিখিলা তোমালোকে what's wrong here equal to লিখিলা তোমালোকে 180 লিখিলা angle CD এর মান কিমান 35 টো নহয় তো কিমান আসলে 50 পরে দিয়া আসলে ৰ'ব মই চাই দিছো 53 দিয়া আছে 53 আৰু 35 ক্রমান নয় 53 minus 35 এই দুটা কোণ তোমালোকে বাদ দিলা আচ্ছা 180 minus এই দুটা যদি তোমালোকে প্লাস কৰা কিমান হ'ব এটা হ'ব 8 আৰু এটা হল 88 ডিগ্ৰী দুটাই মিলি হল তোমালোকৰ 88 ডিগ্ৰী তেনেহলে 180 ৰ পৰা 88 যদি তোমালোকে বাদ দিয়া ইয়াত থাকিব 2 আৰু ইয়াত থাকিল তোমালোকৰ 7 হয়নে 17 ৰ পৰা 8 যদি তোমালোকে বাদ দিয়া 9 তেনেহলে 92 ডিগ্ৰী ইয়াই হৈ গল তোমালোকৰ আনসার তার মানে হল কি আমাৰ আলটিমেটলি এই কোণটোৰ মান হ'ব 92 ডিগ্ৰী আশা কৰিছো তোমালোকে ভিডিওটো বুজি পাইছা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু যদি তোমালোকে বুজি নোপোৱা তেনে কমেন্টত জনাবা কি ধৰণে কৰি দিলে তোমালোকে বুজি পাবা সেইখিনি জনাবলৈ চেষ্টা কৰিবা আৰু বুজিলে লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সৰ কাৰণে ধন্যবাদ